বৰ্ণালীৰ কেতিয়াবা অসুখ হলে এই ডাক্তৰৰ ঔষধ পাতিতকৈও তোমাৰ মৰমৰ মাতষাৰেহে বেছি কামত দিয়ে। ঠিক কথা কৈছা তুমি, সেইটো মই জানো নহয়। বৰ্ণালীয়ে কেতিয়াবা আপোনাৰ কথা কৈ মোৰ আগত দুখ কৰে। হয় নেকি? হয়, সেইটো চাগে তাই 2013 চনৰ কথা কৈছে। সেইবিলাক মই এৰিলো নহয়, বাৰিষাই বাৰিষাই প্ৰায় এবছৰ। গম পাইছো, কেইদিনমান বেছি হলেও চাগে কম হোৱা নাই। অসখীয়ানী, এয়া জানে মই সিদিনাখন বৰ্ণাক কৈছো, মতা মানুহ কষ্ট অকণমান বেছিকৈ হ'লে লগৰ বন্ধু পালে অকণমান সেইটো ধৰিব নালাগে, নাপায়, হয়নে নহয়? এই এতিয়া বাৰিষাই বাৰিষাই এবছৰ, এতিয়া মোৰ নচলে নহয়। তোমাক আৰু কৈ কিবা লাভ আছেনে? তুমি যি কৰা কৰি থাকা, পাৰা যদি খালি মানুহজনীক অকণমান শান্তিত থাকিবলৈ দিয়া। ঠিক কথা কৈছা তুমি, ভাল কথা কৈছা। এই শান্তি বস্তুটো এটা বেলেগ বস্তু, অকণমান ইফাল সিফাল হ'লে অশান্তি আৰু। এবাৰৰ পৰা কিন্তু কিবা তেনেকুৱা গণ্ডগোল দেখিলে বৰ্ণালীক মই ইয়ালৈ লৈ আহিম। বেচাৰি আগলৈ পিছলে কোন আছে বাৰু কওকচোন। হয় নেকি? অঁ, অহ কিয়নি, তোমাক মই বেয়া পাইছো, একেখন পুৰণা কেছতে কিমান বজাই থাকা। এইবিলাক পুৰণি কথা মনত পেলাই মোক দুখ দিব নালাগে নহয়, মই সেইবিলাক এৰিলো বাৰিষাই বাৰিষাই এবছৰ আৰু। বিহুৱে পূজাই মই নিজে কাপোৰ কানি নলৈ তাইক দিওঁ, যি খাওঁ বুলি কয় তাকে আনি দিওঁ। মোৰ ডাইৰেক্ট কথা, মোৰ লগত থাকি কি বেয়া পাইছে সোধা। সিদিনাখন মই তাকে কৈছো, ঘৈণীয়েক বস্তুটো বৰ বেলেগ বস্তু। অসখীয়নী, মই তাইক বৰ বেলেগ মৰম কৰোঁ। অসখা, সেই ঘৈণীয়েক বোলা বস্তুটো ধুনীয়া হ'লেও দিগদাৰ, বেমাৰী হ'লেও দিগদাৰ, ঘৰত অকলে এৰিব নোৱাৰি নে কি কোৱা? বাৰু সেইবোৰ কথা থওক, চাহ ঠাণ্ডা হ'ব, খাই লওক। অসখা, তুমি কিন্তু বেছ সুখী মানুহ দেই। কিয় ক'লা? ইমান ধুনীয়া সংসাৰ, তোমালোকৰ সংসাৰৰ ট্ৰেকত কোনো ট্ৰেফিক জাম নাই, পাৱাৰ ষ্টিয়াৰিঙৰ গাড়ী আগলৈ নিয়াটোহে বল। আপোনালোকক নো ঈশ্বৰে কি নিদিয়াকৈ থাকিলে? মোৰ ৰাস্তাত স্পীড ব্ৰেকাৰে স্পীড ব্ৰেকাৰ, এক্সিলেটৰ দবালেও গাড়ী আগ নাবাঢ়ে। তোমালোকৰ দুটাকৈ ল'ৰা, কালিলৈ পৰহিলৈ সিহঁতৰ বিয়া পাতিবা। তোমালোকক কিন্তু ভগৱানে দিছে দেই সখা। ভগৱানে তোমাক কি দিছে সেইটো ডাঙৰ কথা নহয়, ভগৱানৰ পৰা যিখিনি পাইছা সেইখিনিত সুখী হোৱাটোহে আচল কথা। অ সখা, তুমি কিন্তু এটা ডাঙৰ কথা কৈ দিলে দেই। হ'ব হ'ব, সেইবিলাক এতিয়া থোৱা। সখা, তোমাৰ লগত মোৰ এটা জৰুৰী কথা আছে, মানে কথাটো অকণমান গহীন। গহীনেই? কি কথা? তোমাৰ দেৰি হৈছে নেকি? দেৰি হ'ল বুলিয়েই তোমাৰ কথাটো নুশুনিম নে? কোৱা কোৱা। মই সময়ৰ লগত নচলোঁ, সময় মোৰ লগত চলিব, দৰকাৰ হ'লে সময় কম্প্ৰমাইজ কৰিব। মানে দাদা, তোক এইবোৰ চলি সহায় কৰিবলৈ কিহে পাইছিল? দেখিলিয়ে নহয়, বিপদত হেল্প কৰিলি আৰু থেংক ইউ এটা নিদিয়াকৈ গুচি গ'ল, ৰাস্তাত দেখিলে ক'ত মাত দিব? চিনি নাপাবতো পাৰে, মই সেইবোৰ কথা ধৰি থকা নাই, কথাটো ওলাইছে কাৰণে তোক কৈছোঁ। দাদা, তই কথাবোৰ যিমান সহজ হৈ ল, তেনেকৈ কোনো মানুহে নাভাবে। মানুহবোৰ এতিয়া পিকলিয়াৰ নহ'লে একো লাভ নাই, লাইফ ইজ ভেৰি কমপ্লেক্স, তোৰ মতে কোনো নচলে, আনৰ মতে তই চলিব লাগিব, বুজিলি? হয় দে। অ' দাদা, তই আজি ইয়াতে থাকিবি নে ঘৰলৈও যাবি? তোৰ ইয়াত কি ভাল লাগিছে মই কিন্তু নাজানো, মোৰ অকণমানো ভাল লগা নাই। ৰহ, বহুদিন ইয়ালৈ অহাই নাই, যোৱাবাৰ তোৰ লগতে আহা। কি, তই মানে ইয়াতে থাকিবি? ইয়ালৈ আহি মোৰ বৰ ভাল লাগে, আহিলে যাবলৈকে মন নাযায়। এই ঘাটটোৰ লগত মোৰ কিবা সম্পৰ্ক আছে অ'? আছেতো দাদা, আছে। এই গংগা নদীতে তোক কুন্তি এদিন লোকলজ্জাৰ ভয়ত উটুৱাই দিছিল, বহুখিনিতে বহুখিনিতে ৰাধা আৰু অধীৰতে তোক পাই ডাঙৰ দীঘল কৰিছিল। দাদা, তই অধীৰতৰ পুত্ৰ নহ, তই সেই গগনৰ উদ্ভাসিত সূৰ্য পুত্ৰ, তই সুত পুত্ৰ, তই কৰ্ণ। মোৰ কোনো ছোৱালীয়ে পচন্দ নহয়। হেৰা মহাৰথী, অ প্ৰথমে হেনো কৰ্ণেও তেওঁৰ হৃদয়ত কোনো নাৰীকে ঠাই দিয়া নাছিল, এই পদ্মাহে খেলি মেলি যে লগালে তোক, মানে দাদা সদায় কি এনেকে থাকিবি, সময় থাকোনে কিবা এটা কৰি ল, মই কিন্তু ৰৈ নাথাকো তোক, মানে সঁচাকে লাগে ৰচোন, আজি তোক ৰ দাদা।